मॉर्निंग एवरीवन, वेलकम टू आवर यूट्यूब चैनल मिस्टर एंड मिसेस भरद्वाज। आज पूजा आसे तो पूजार कारण रातिपुवाई अलग व्यस्त हो पड़िलो। तो आमठानी लगे, बेलपात लगे और कलगछ एडालू लगा आसिले, तो सेखिनि आनिलुगे और क्या कभी लगे अलग पास बजारों जा लगे। गति के चाय थक आम भिडिओ और नो केनेके आमिनो पूजा भाग सम्पन्न करूँ। ठीक है, आहक आम देखा गई थी अपना चाय थक आम। पार्टनार मोर मैं आधार पड़ा लगे थके देखिसे शुये आसे रातिके जे पूजा आसे गतिके जो आहिबर उत्पात करिब लागিব নহয়। এতিয়া শুয়েকে গাত বল বান্ধি লৈছে, এনেকে দিঘলিয়াকে শুৱাই থৈছিলু, তাই আকৌ নিজে নিজে বাগৰ সলাই মেলি এতিয়া আকৌ পঠালি হৈ গলগে। এনেকে আৰু বিছনাখনত একে ঘূৰি পকি শুয়ে। আমাৰ পূজাৰ সামগ্ৰী যিখিনি আনিবলৈ বাকী ৰৈছিলে এওঁ আৰু পাপা বজাৰলৈ গৈ গোটেইখিনি সামগ্ৰী লৈ আহিলে আৰু আটাইখিনি বস্তু ইয়াতেই থৈ দিয়া হৈছে। এতিয়া দেৰটা বাজিলেই পৰিচায়ক আৰু পুৰোহিত আহিবলৈ হ'বই। তেওঁলোকে বিধিমতে যেনেকৈ লাগে সেইমতে গোটেইখিনি সজাই পৰাই ল'ব আৰু পূজাৰ কাৰণে। राइज आमार पाचलि कुटात व्यस्त, आमार पिहुए तदारक करि आसे दे। राति खानार जुगार चलि आसे, पाचलिते आरम्भ मेन तो मैं करिलो बार आदा नहरु जितु अलग हाई परिमाणत लागिसे। आमार आइताय जेनिबा निजर डिपार्टमेन्ट लैछे जितु खाब नोवारे आरु आलु आलु डिपार्टमेंट आइटार आम पिहु पटल डिपार्टमेंट बाबा नमारिबा बेके कइसे नेकि पापा फुनताले करबो पडे ने ओ किबा खुआयो दिसे ओ ताय जे खाय आसे आको गने कय आसे हो जना। ए आमार प्राय पासोली समाप्त होइसे काटि आरो ए बो आहिसे बोए धरिसे कास की कासपल जहाजी कल, जहाजी कलर सब्जी मिक्स हम जहाजी कल खाने खूब टेस्टी है। पटल फ्राई कारण पटल काटि से हेया भात केरला फ्राई भात केरला लुकाय आसिले जहाजी कल अमिता खार आमार माय अमिता खारत लागिसे बनशी बार पाचलि कूटा भल निज कटारी एन लैसे पूरा कटि कम नचले बोले रातिर कारणे पाचलि काटि हल बो आहि पाते अलमान देरी हल कारणे एओ मा आरु मय लागि ललु लागि दिलु आग धरि नहले आको देरी होय गले दिगदार हबो जे पाचलि काटि होय गल। एतिया धुनियाके साटा पेखला जरु पिंधि ललु आरु आमार बिषय हल बनाय आसे एया बिषय हल बनाय आसे नारायण पूजा बुलिले आसलते प्रसादतके माने बुटमगुटके प्रथमते मानुहर एक होलोलेके मनत पड़े हैने कारण प्रसाद आनिबा बुटमगुर कथाटो नकय मानुहे कय नहय नारायण पूजा बुलिले होल आनिबा दे हेतु आगते कय। আমাৰ পুৰোহিত আহি পালে চাহ দিয়া পৰ্ব কাপত নাখায় তেওঁলোকে গিলাচতেই খায়।
দুজনীকে উলিয়াই দিলো। আমাৰ এইফালে এইবোৰ যা যোগাৰ চলিয়ে আছে। পূজা হ'ব আমাৰ গোঁসাই ঘৰত। আচলতে আজি আমাৰ সত্যনাৰায়ণ পূজাই, কিন্তু দুভাগ পূজা আছে। এভাগ হ'ল যে বিশ্বৰ বাৰ্থডেৰ দিনাখন সদায় এভাগ সত্যনাৰায়ণ পূজা পতা হয়, কিন্তু 2020ৰ বাৰ্থডেত 4th নৱেম্বৰৰ বাৰ্থডেত মানে সত্যনাৰায়ণ পূজা কৰিব পৰা আমাৰ নগ'ল। সেইখিনি টাইমত পাপাৰ কিবা অকণ অসুখ হৈ আছিলে, গাটো ভাল নাছিলে, সেইটো কাৰণে সেই পূজাভাগ ৰৈ গৈছিলে। আৰু এভাগ পূজা পাপাই কিবা এটা কাৰণত মানে আগবঢ়াই থৈছিলে, সেইকাৰণে সেই দুয়োভাগ পূজা আজি একেলগে কৰা হ'ব। দুজন পুৰোহিতে দুভাগ পূজা কৰিব। যিহেতু পূজা দুভাগ হ'ব, এভাগ পূজা আমাৰ গোঁসাই ঘৰত হ'ব আৰু আনভাগ পূজা ইয়াতে হ'ব। ইয়াতে ঘট পতাৰ কাম আৰম্ভ কৰিছে। আমাৰ সৰু বৰমা আহি পালে নাতিনীয়েকৰ সৈতে। এগৰাকী আমাৰ সৰু বৰমা। মই ৰেডি হৈ গ'লোঁ। এতিয়া পূজাৰ বৰণভাগ যিহেতু মই কৰিব লাগিব, গতিকে মই অলপমান ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ। এয়া আমাৰ খানা বনাই আছে। এফালে তৰকাৰী উঠাইছে, এয়া দাইল বইল হ'বলৈ দিছে। বনস্পতি দেৱতা আয় হাৰগত প্ৰতিবাহী নম গণেশাদি পূজিত দেৱদেৱ বনম আশ্মনাথ নম প্ৰজাপতি দেৱতা আমন্ন হপগণন নৈবিদ্যায় নম গণেশাদি পূজিত দেৱদেৱ বনম আশ্মনাথ নম
गुंध बड़ धुनिया उलैसे दाइल हो गए न अच्छा अच्छा सब्जी हल আমাৰ এফালে খুৰাই এতিয়া পটল ফ্ৰাই কৰি আছে ভাতখিনি হৈ গ'ল
দাইল হল সবজি হল পটল ফ্রাই হৈ আছে কৰি আছে হবগে আৰু তাৰ পিছত আকো ভাত কেৰেলা ভাজিবলৈ আছে আকো ইফালে পনীৰ অলপ আছে পনীৰখিনি বনাবলৈ আছে আকো মায়ে বোলে ভিতৰত অমিতাৰ খাৰ বনাব সেইখিনিও আছে কৰিবলৈ তাৰ পিছত আৰু গুটেখিনি হলে পূজা সমাপ্ত হোৱাৰ পিছত আৰু আমি খাম আৰু আটাই মিলি আমাৰ পিহুৱে বায়েকক শান্তিয়ে দিয়া নাই অথনিৰে পৰা পূজা চলি আছে তাৰ লগতে মই আকৌ সামৰ মিলাই ফুৰিছোঁ সকলোকে তাৰ লগতে আমাৰ ৰাইজসকল আহি পাইছে সকলোৱে নিজৰ নিজৰ কামবিলাক কৰি আছে আৰু বা হাই দিয়া আমাৰ ইয়াতে ৰাইজসকলে বহি আছে আৰু গপচপ হৈ আছে এইয়াতে আমাৰ সকলোবিলাক বহি আছে এয়া বৰমা আছে খুৰী আছে এয়া বৌ আছে ডাঙৰ বৌ সৰু বৌ আৰু আমাৰ এইফালে পাপা এয়া মা বহি আছে তো সকলোৱে বহি পেলাই ইয়াত আৰু আলোচনা চলি আছে আৰু কি হৈছে নহৈছে এইবিলাক আৰু এটা মাইকী মানুহৰ মেল চলি আছে তাত আৰু পাৰ্থক পাঠিয়ে গোটেই বসন লৈ সেৱা কৰিছে হেমন্তৰে প্ৰভুত্বৰে সন্তুষ্ট হৈ তেওঁৰ পাঠাৰ দ্বাৰা আবৃত্ত কৰি ৰাজহ হয় মাৰিব সচিব সচিব হয় দেখিব সকলো ভূমিৰ পৰা প্ৰতিষ্ঠান কৰি বিদ্যা দিয়ে হিচাপে ৰোগীক ৰোগমুক্ত কৰি দীৰ্ঘায়ু বৃদ্ধি কৰি ধন ধন ঐশ্বৰ্য বৃদ্ধি কৰি আগন্তু সত্যনা অনুচৰণ সেইবাৰ বিদ্যমত্ত কৰি নিৰ্বিঘ্নে নিৰাপদে ৰক্ষা কৰি ওম চিয়ন্তে পুণ্ডরীকাক্ষম স্বর্গে যে হরি তস্মিন তুষে জগৎপুষ্পম চিন্তে চিন্তা দেব যত সাঙ্গম গীতম কর্মজনতা ভাষ্য সাঙ্গম ভগতি তৎসর্বম শ্রী হলে নাম গীতন এই রাশিকা ভগৎবৃন্দ মাতি আছে আৰু আসন বসন বাক্য ধৰিলে অপৰাধ কৰে সকলো পৰা ধৈৰ্য কৰে অত্র সীতানাম শক্তিতে অস্তিদেৱ হে বাসুদেৱ দ্বিধাগতি যাওতা বাৰতা শ্ৰৱণ দিনতা সবাৰ সম্বন্ধে অৰিষ্ট মংগল নাথ কৰি সুমংগল বিধান কৰি ধন ধন্যাদি আয়ুষ্ঠী বৃদ্ধি কৰি হবাকৈ হতা বৃদ্ধি কৰি ভূকাল সত্য দিব